মামিনগাঁও জালুকবাৰী বিধানসভা সমষ্টি ভিত্তিত অনুষ্ঠিত হ'ব খেলমহৰণ। আজি খেলমহৰণৰ শুভ উদ্বোধন কৰে মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে। আমিনগাঁৱৰ উত্তৰ পূব সীমান্ত ৰেলৱে খেলপথাৰত অনুষ্ঠিত খেলমহৰণত অংশগ্ৰহণ কৰিব 4,000 খেলুৱৈ। উক্ত খেলমহৰণৰ ফ্লেগ উঠাই শুভাৰম্ভণি কৰে মন্ত্ৰীগৰাকীয়ে। মুঠ 5টা ইভেণ্টত অনুষ্ঠিত হ'ব খেলসমূহ। ফুটবল, ভলীবল, কাবাডী, খো খো আৰু এথলেটিক্সৰ খেলসমূহ অনুষ্ঠিত হয়। লগতে পদক বিজয়ীসকলক বঁটা প্ৰদান কৰে মন্ত্ৰীগৰাকীয়ে। অনুষ্ঠানত জিলা আয়ুক্ত কৃতি জল্লি আৰু আৰক্ষী অধীক্ষক হিতেশ চন্দ্ৰ ৰায়কে ধৰি কেইবাগৰাকীও বিশিষ্ট ব্যক্তি উপস্থিত থাকে। খেল মহাৰণৰ কাৰ্যসূচী আৰম্ভ হৈছে আৰু এই কাৰ্যসূচীত আমাৰ মাননীয় মুখ্যমন্ত্ৰী অহা কথা আছিলে, তেখেতৰ হঠাৎ দিল্লী যাব লগা হোৱাৰ কাৰণে তেখেত আহিব নোৱাৰিলে। গতিকে আজি ইয়াতে খেল মহাৰণৰ যি কাৰ্যসূচী, আমাৰ জিলা প্ৰশাসনে খুব ধুনীয়াকৈ আৰু স্পৰ্টছ বিভাগে বৰ ধুনীয়াকৈ এইটো আয়োজন কৰিছে আৰু লগতে আমাৰ ইয়াতে খেলাৰ লগত যিসকল জড়িত ব্যক্তি যেনে খান ডাঙৰীয়া, গতিকে এনেকৈ বিভিন্ন ব্যক্তিয়ে ইয়াতে সহযোগ কৰিছে আৰু ইয়াতে যিটো পাৰ্টিচিপেণ্ট যিখিনি আহিছে, প্ৰতিযোগী যিসকল আহিছে, ইয়াত খুব বহু ভাল পাৰ্টিচিপেশ্যন হৈছে আৰু মই আপোনালোকৰ জৰিয়তেদি মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক ধন্যবাদ দিম যে অসম চৰকাৰে প্ৰথমবাৰৰ বাবে খেল মহাৰণ আৰু সাংস্কৃতিক মহাৰণ অনুষ্ঠিত কৰিছে আৰু ইয়াৰ জৰিয়তেদি আমাৰ আচলতে গাঁও অঞ্চলবিলাকত, ভিতৰুৱা অঞ্চলবিলাকত মানে সাংস্কৃতিৰ ক্ষেত্ৰত, খেলাৰ ক্ষেত্ৰত যিসকল মানে ব্যক্তি, যিসকল ল'ৰা ছোৱালী আছে, তেওঁলোকে এখন ডাঙৰ প্লেটফৰ্ম এতিয়া পাইছে। সমষ্টি ভিত্তিত যিসকল মানে পাব, প্ৰাইজ পাব, তেওঁলোক জিলা লেভেলত খেলিব। জিলা লেভেলত খেলাৰ পিছত তেওঁলোকে তাতে প্ৰাইজ পালে তেওঁলোকে ষ্টেট লেভেলত যাব আৰু ষ্টেট লেভেলত প্ৰাইজ পোৱাৰ পিছত তেওঁলোকে নেশ্যনেল লেভেললৈকে যাব আৰু নেশ্যনেল লেভেলতো যদি তেওঁলোকে ভাল প্ৰদৰ্শন কৰে তেতিয়া আন্তৰ্জাতিক লেভেললৈকে যাব। গতিকে মুখ্যমন্ত্ৰীৰ এইটো যি দূৰদৰ্শিতা, এইটো অসম চৰকাৰত মানে প্ৰথমবাৰৰ এজন মুখ্যমন্ত্ৰীয়ে এনেকুৱা ধৰণৰ দুটা কাৰ্যসূচী হৈছে। এই কাৰ্যসূচীয়ে আমাৰ যিসকল খেলুৱৈ আছে বা সংস্কৃতিৰ লগত যিসকল জড়িত আছে তেওঁলোকক যথেষ্ট উপকৃত কৰিব আৰু এওঁলোকে এদিন আমাৰ হিমা দাস, লাভলীনা বৰগোহাঁই, শইকীয়া, তেখেতসকলে যেনেকৈ আজি অসমলৈ সুনাম কঢ়িয়াই আনিছে, আমাৰ এই খেলুৱৈসকলৰ মাজৰ পৰাও এদিন আমাৰ আন্তৰ্জাতিক পৰ্যায়ত এখেতসকলে আমাৰ মাজত সুনাম কঢ়িয়াই আনিব পাৰিব।